মোগলৰ পূব সীমান্তত ৰাজ্য বিস্তাৰৰ আগ্ৰাসী প্ৰচেষ্টাক প্ৰতিহত কৰিবলৈ গৈ অসমীয়া সৈন্য 1615 চনৰ পৰা 1683 চনলৈ কেইবাখনো যুদ্ধ কৰিবলগীয়া হৈছিল। ষোল্লশ সাতষষ্ঠি চনৰ পৰা 1671 চনলৈ মোগলৰ বিৰুদ্ধে হোৱা যুদ্ধত আহোম সৈন্যৰ সেনাপতি লাচিত বৰফুকনৰ ৰণকৌশল আৰু নেতৃত্ব অসমৰ ইতিহাসত অতি গুৰুত্বপূৰ্ণ বুলি বিবেচিত হৈছে। ৰাজপুত বীৰ ৰামসিংহৰ নিচিনা প্ৰসিদ্ধ সেনাপতি এজনে যে এক বিপুল সৈন্য লগত লৈ আহিও গুৱাহাটীত প্ৰৱেশ কৰিব নোৱাৰিলে, ইয়ে লাচিত বৰফুকনৰ বীৰত্ব আৰু নেতৃত্বৰ চৰম দৃষ্টান্ত দাঙি ধৰিছিল। তাই আহোম ভাষাত লিখা বুৰঞ্জীসমূহত লাচিত বৰফুকনক ফুঙন লুং লাচিত বুলি উল্লেখ আছে। তেওঁ আছিল লান ফিমা পৰিয়ালৰ মোমাইতামুলী বৰবৰুৱাৰ সপ্তম পুত্ৰ। লাচিত বৰফুকন, তাই ভাষাত ফুকন লুং লাচিত, শলাইঘাট যুদ্ধৰ প্ৰধান সেনাপতি আছিল। তেখেতৰ দেউতাক আছিল মোমাইতামুৰী বৰবৰুৱা। লাচিত বৰফুকন আছিল মোমাইতামুৰী বৰবৰুৱাৰ সপ্তম পুত্ৰ। জয়ধ্বসিংহৰ মৃত্যুৰ পিছত আহোম ৰাজ্যত চক্ৰধ্বসিংহ, তাই ভাষাত চৌপংমং বুলি কয়, লাজপাতত উঠাৰ পিছত তেখেতে তিনিজনা ডাঙৰীয়াক মাতি আলোচনা কৰি সেনাপতি, শলাইঘাট যুদ্ধৰ সেনাপতি নিৰ্বাচনৰ কাৰণে ঠিক কৰিলে। তাৰপাছত স্বৰ্গদেৱে লাজ পুলকিতক মাতি মঙৰ চোৱালে। সেই মঙলত, কুকুলা ঠেঙৰ মঙলত শুভ ওলাৰ, তাৰপিছত লাচিতক সেনাপতি হিচাপে নিযুক্তি কৰিলে। 1663 চনৰ পৰা 1667 চনলৈ আহোম ৰাজপাতত আছিল স্বৰ্গদেউ চুত্তামলা ওৰফে জয়ধ্বসিংহ। সেই সময়তে মীৰ জুমলাৰ অসম আক্ৰমণে ৰাজ্যৰ সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক সকলো ক্ষেত্ৰতে এক বিশৃংখলতাৰ সৃষ্টি কৰিছিল। যুদ্ধৰ বাতাৱৰণৰ বাবে প্ৰজা আৰু সৈন্য সামন্তৰো মন ভাগি পৰিছিল। এনে এক জটিল পৰিস্থিতিত স্বৰ্গদেউ চক্ৰধ্বসিংহই তিনিজনা ডাঙৰীয়া আৰু আন বিষয়ববীয়াসকলৰ পৰামৰ্শ আৰু সন্মতি সাপেক্ষে উপৰি পুৰুষৰ ৰীতি নীতি আৰু পৰম্পৰা অনুসৰি মোমাইতামুলী বৰবৰুৱাৰ পুত্ৰ লাচিতক বৰফুকন পদবীত নিযুক্তি দি যুদ্ধৰ প্ৰধান সেনাপতি পাতিছিল। আৰু এই ৰামসিংহৰ এই বিশাল সেনাৰ বিৰুদ্ধে লাচিত বৰফুকনে তেওঁলোকক বাধা দিবৰ কাৰণে মূল ৰণক্ষেত্ৰ হিচাপে বিভিন্ন কথা বিবেচনা কৰি এই গুৱাহাটীকে নিৰ্বাচন কৰে। কাৰণ গুৱাহাটীৰ যি ভৌগোলিক অৱস্থিতি, এই অৱস্থিতি মোগলক বাধা দিবৰ কাৰণে অতি উপযুক্ত আছিল। আৰু সেইকাৰণেই লাচিত বৰফুকনৰ নেতৃত্বত আৰু লগতে আটন বুঢ়াগোহাঁই আৰু অন্যান্য সেনাপতিসকলৰ নেতৃত্বত গুৱাহাটীৰ দক্ষিণ পাৰে, ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে আৰু উত্তৰ পাৰে বিভিন্ন পাহাৰ সংলগ্ন কৰি তেওঁলোকে কিছুমান দুৰ্গ নিৰ্মাণ কৰিলে আৰু কিছুমান কোঠ নিৰ্মাণ কৰিলে। উদাহৰণস্বৰূপে পাণ্ডু কোঠ, শৰাই কোঠ, এইবিলাক অতি শক্তিশালী কৰি তুলিলে। আৰু এটা কথা কি, যে লাচিত বৰফুকন তথা আহোম সেনাপতিসকলে খুব ভালদৰে অনুভৱ কৰিছিল যে মোগল সৈন্যৰ মূল শক্তি আছে তেওঁলোকৰ অশ্বাৰোহী বাহিনীত। গতিকে অশ্বাৰোহী বাহিনীৰ লগত মুখামুখি যুদ্ধ নকৰাকৈ কেনেকৈ মোগল সৈন্যক পৰাস্ত কৰিব পাৰি, তেনে কৌশল তেওঁলোকে অৱলম্বন কৰিছিল। তাৰে ভিতৰত কিছুমান কৌশল হ'ল পলম কৰা। আমাৰ আহোমৰ যুদ্ধখন কি আছিল, এখন প্ৰতিৰক্ষামূলক যুদ্ধ, আক্ৰমণাত্মক যুদ্ধ নহয়। গতিকে যুদ্ধখন যিমান পাৰে তেওঁলোকে দীঘলীয়া কৰি গৈছিল। অত্যন্ত দূৰদৰ্শী আৰু যুদ্ধবিদ্যাত পাৰ্গত লাচিত বৰফুকনে সেনাপতিৰ দায়িত্ব লৈয়ে কলিয়াবৰীয়া ফুকনৰ সহযোগত কলিয়াবৰৰ মুখত গড় নিৰ্মাণ কৰি লগতে সামৰিক কোঠ স্থাপন কৰি চোৰাংচোৱাৰ জৰিয়তে মোগল শক্তিৰ গতিবিধি নিৰীক্ষণ কৰি মোগলৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিলে। মীৰ জুমলাই 1661-62 চনত অসম আক্ৰমণ কৰি উজনি অসমলৈকে আগুৱাই গৈছিল। পাছত মীৰ জুমলাৰ লগত আহোম ৰজা জয়ধ্বসিংহৰ এখন চুক্তি হয় আৰু সেই চুক্তি অনুসৰি
উত্তরে ভরলি আর দক্ষিণে কলং এই সীমা করে নামনি খণ্ড মোগলের হাত লৈ যায়। পাছত চক্রধর সিংহ যেতিয়া আহোম রজা হয় তেখেতে নামনি পুনের উদ্ধার করবর কারণে সংকল্প লয় আর প্রস্তুতি আরম্ভ করে লাচিত বরফুকনক আর লগতে দিহিঙিয়া ফুকনক প্রধান সেনাপতি হিসেবে নিয়োগ করে নামনি উদ্ধার করবলে দায়িত্ব দিয়ে। আহোম সৈন্য তেওঁলোকৰ নেতৃত্বত আগুৱাই আহি প্ৰথমতে কাজলিচকী আৰু উত্তৰে বাঁহবাৰী দক্ষিণে কাজলিচকী দখল কৰিলে। তাৰ পাছত আগুৱাই আহি গুৱাহাটীত থকা মোগল থানাদাৰ তেওঁলোকক যুদ্ধত পৰাস্ত কৰে। ছৈয়দ ফিৰোজ আৰু ছৈয়দ ছানাক বধ কৰি পেলাই নামনি খণ্ড মোগলৰ পৰা উদ্ধাৰ কৰে আৰু উদ্ধাৰ কৰি তেওঁলোকে গুৱাহাটীখনক সুৰক্ষা দিবৰ কাৰণে ইয়াত এটা দীঘেশ্বৰী পাহাৰৰ পৰা আমাৰ এই কানাইবৈশী বা শিললোক নিৰ্মাণ কৰি এই এটা গড় নিৰ্মাণ কৰিলে। আৰু সেই গড় নিৰ্মাণ কৰাৰ যিটো কথা সেই কথাটো আমি এই কানাইবৈশী বোৱা যি 2 নং আৰু 3 নং শিলালিপি এই শিলালিপিখনত আমি স্পষ্ট কৰি পাওঁ। লাচিত বৰফুকনৰ অধীনত অসমীয়া সৈন্য 3 ফৈদত বিভক্ত হৈ ব্ৰহ্মপুত্ৰৰে আগবাঢ়ি আহিছিল আৰু বাঁহবাৰী কাজলিমুখ সোণাপুৰ তাঁতিমৰা দখল কৰি গুৱাহাটীৰ ইটাখুলি পায়হি। ৰামসিংহ যেতিয়া আহিছে আহোঁতে অহা গুৱাহাটী পোৱাৰ আগতে তেওঁ এখন চিঠি দিলে বৰফুকনলৈ যে আমাক মই ইমান সৈন্য লৈ আহিছোঁ 2 ঘড়ী আমাৰ লগত 1 ঘড়ী আমাৰ লগত যুদ্ধ দিয়ক। লাচিত বৰফুকনে উত্তৰটো দিছে যে আমি বছৰ কৰিম 2 ঘড়ী নকৰোঁ যুদ্ধ, আপোনালোকেহে ইমান হেৰিত আহিছে ভাগৰি জুগৰি আহিছে আপোনালোকৰহে 2 ঘড়ী 1 ঘড়ী বা 2 ঘড়ী যুদ্ধ দিব, আমি বছৰ যুদ্ধ কৰিম, আমাৰ কোনো আহিলা পাতিৰো কোনো হেৰি নাই। এইটো প্ৰথমেই হেৰিটো দিলে। তাৰ পাছত আকৌ ৰামসিংহই পঠিয়াই দিলে, মানুহ পঠিয়াইছে, এইটো যুদ্ধৰ এটা হেৰি আছে যে কূটনৈতিক চলি থাকে, সেই তাৰে এটা হেৰিত ৰামসিংহই পঠিয়াই দিলে 1 টোপলা আফুগুটি। লাচিত কৈছে তেওঁ সেইটো বুজাব গৈছে যে আমাৰ এই আফুগুটি যিমানখিনি একমুঠি আছে সিমান সৈন্য আহিছে, আমি তহঁতে আমাৰ লগত নোৱাৰ, মানে সেই ভয় দেখুৱাব কাৰণে। লাচিত বৰফুকনে কৰিলে কি, এখন পতাগুটি দিলে, পতাখনে যে আফুগুটি হেৰিখিনি পতাগুটিত পিছিলে পানী হৈ যাব আৰু লগতে 1 মুঠি বালি পঠিয়াই দিলে। বোলে বালি আমাৰ সৈন্যৰ কেৰেক্টাৰ চৰিত্ৰ এনেকুৱা যে পিছিলেও পিছ নাখায়। 1667 চনৰ নৱেম্বৰ মাহৰ 4 তাৰিখে পুৱতি নিশা আহোম সৈন্যই গুৱাহাটীৰ শুক্ৰেশ্বৰ পাহাৰত থকা মোগলৰ মূল দুৰ্গ অধিকাৰ কৰে। মোগলৰ দিনত যেতিয়া আছিল নামনি অসম, এই নামনি অসমৰ যি শাসনকৰ্তা মোগল শাসনকৰ্তা, এই মোগল শাসনকৰ্তা এই ইটাখুলি অঞ্চলতে আছিল আৰু এই ইটাখুলি এই যিটো দুৰ্গ মোগলৰ দুৰ্গ সেই দুৰ্গটো লাচিত বৰফুকন তথা আহোম সৈন্যই দখল কৰাৰ পাছত নামনি অসম খণ্ড উদ্ধাৰ কৰে আৰু উদ্ধাৰ কৰাৰ পাছত লাচিত বৰফুকনে তেওঁৰ যিটো সামৰিক কাৰ্যালয় মূল সামৰিক কাৰ্যালয় এই শুক্ৰেশ্বৰ পাহাৰৰ এই টিলাটোতেই স্থাপন কৰিছিল। লাচিত বৰফুকনৰ নিৰ্দেশ মৰ্মে অসমীয়া সৈন্যই মোগলৰ বৰটোপসমূহত পানী ঢালি সেইবোৰক নিষ্ক্ৰিয় কৰি পেলাইছিল। তাৰ উপৰিও আকৌ আৰু ৰামসিংহই আকৌ হেৰি পঠিয়াইছে, মানুহ পঠিয়াইছে কেইবাবাৰো হেৰি যায়। তেতিয়া এবাৰ কৰিলে কি কিবা কাৰ আদালত মানে এখন চিঠি লিখি মাৰি পঠিয়াই দিছে যে হেৰিলৈ যাতে আহোমৰ ফালে আহে, কৈছে যে আহোমৰ হেৰি কৰিব বুঢ়াগোহাঁইলৈ হেৰিছে যে লাচিত বৰফুকনে আমাক লগত বুৰিব খুজিছে, সেইটো সেইবাৰো নোৱাৰিলে যে সেইটো মিছা বুলি প্ৰমাণিত হ'ল। তাৰপিছত আকৌ কিছুমান এডাল মুকুতাৰ হাৰ দিলে কিছুমান আৰু টকা 3 লাখ দিয়াৰ কথা ক'লে যে এনেকৈ 3 লাখ টকা দিম, আমাৰ গুৱাহাটী এখন অন্ততে এৰি দিয়ক যে গুৱাহাটীখন আমি আৰু গুৱাহাটীৰ পৰা আৰু বাহিৰলৈ নাযাওঁ। তেতিয়া হেৰিয়ে লাচিত বৰফুকনে যে গুৱাহাটী এৰি আমি ক'ত যাম, আমি গুৱাহাটী এৰি নিদিওঁ,
তহঁতে যিমান দিব পাৰ, সেইবাৰো নোৱাৰিলে শেষত গৈ সেই শৰাইঘাটৰ লগত যুদ্ধ ঘাটত যুদ্ধ কৰিবলগীয়া হ'লে আহিল। ইয়াৰ পাছত মোগল সৈন্যবাহিনীক মানাহ নৈৰ সিপাৰলৈ খেদি সমগ্ৰ নামনি অসম মোগলৰ হাতৰ পৰা লাচিত বৰফুকনৰ সৈন্যই উদ্ধাৰ কৰে। মোগল সম্ৰাট ঔৰংজেবে এই বাতৰি পাই নামনি অসম পুনৰ মোগলৰ সাম্ৰাজ্যৰ অধীনলৈ আনিবলৈ পুনৰ 1667 চনৰ ডিচেম্বৰ মাহত ৰজা ৰামসিংহৰ নেতৃত্বত এক শক্তিশালী বাহিনী পঠালে। ঔৰংজেবে যেতিয়া ৰামসিংহৰ সৈন্যবাহিনী নেতৃত্বত সৈন্যবাহিনী পঠিয়ালে, এটা বিশাল সৈন্যবাহিনী, শক্তিশালী সৈন্যবাহিনী, নৌবহৰ শক্তিশালী নাছিল যদিও কিন্তু যিকেইখন তেওঁলোকৰ যুদ্ধ জাহাজ আছিল সেইকেইখন যুদ্ধ জাহাজ কিন্তু আমাৰ ভাৰতীয় নাৱিকে চলোৱা নাছিল, ইউৰোপীয় নাৱিক আছিল, পৰ্তুগীজ আছিল, কাৰণ তেওঁলোক খুব এক্সপাৰ্ট আছিল। তেওঁলোকক ইতিমধ্যে নিয়োগ কৰিছিল মোগলৰ ইতিমধ্যে মিৰ্জুলমিৰাৰ দিনতো তেওঁলোক নাৱিক হৈ আহিছিলে। বিশাল অশ্বাৰোহী বাহিনী, অতি শক্তিশালী, লগতে কোচ পদাতিক বাহিনী কিছু মানে বহুত আহিছিল, 30,000 আহিছিল, আৰু কাৰীও আহিছিল, কোচ কাৰীও আহিছিল প্ৰায় 15,000। বংগদেশৰ নবাবীয় সৈন্য দিছে, 21 ৰাজপুত নেতা, ৰাজপুত নেতাৰ তলত দিয়া সৈন্যবাহিনী লৈ আহিছে, ৰামসিংহৰ নিজৰ সৈন্যবাহিনী, মোগল সম্ৰাটেও সৈন্যবাহিনী দিছে, তুৰ্কী অশ্বাৰোহী বাহিনী, অতি পাকৈত তেওঁলোক ঘোঁৰা যুদ্ধত এটা বিশাল সৈন্যবাহিনীটো তেওঁলোকে লৈ আহিছিলে। গম পাইছিলে যে যোগীঘোপা বা তাৰ ভাটিত বা গুৱাহাটী আৰু যোগীঘোপাৰ মাজত যদি মুকলি ঠাইত অশ্বাৰোহী বাহিনীৰ লগত ৰণ দিবলৈ হয় আহোম সৈন্য বা অসমীয়া সৈন্য কেতিয়াও শিকিব নোৱাৰে। গতিকে এই যুদ্ধখনক কিন্তু লাচিত বৰফুকনে কেৱল আহোম আৰু মোগলৰ যুদ্ধ কৰি নাৰাখিল, গোটেই অসমৰ জনগণৰ দাঁতিকখীয়া ৰাজ্য, গোটেই ৰাজ্যবিলাকৰ স্বাধীনতা ৰণৰ ৰণ বুলিহে তেওঁ মানে প্ৰমাণ প্ৰতীয়মান কৰিবলৈ যত্ন কৰিলে। জয়ন্তীয়া ৰজাৰ লগত, ৰাণী, দৰং, বাকী যিমান দাঁতিকখীয়া ৰজা আছে সকলোৰে লগত মিত্ৰতা স্থাপন কৰিছে। মিত্ৰতা স্থাপন কৰি এটা উমৈহতীয়া বাহিনী তেওঁলোকে গঠন কৰিলে, নাগা সৈন্যবাহিনীও যুদ্ধলৈ আহিছিলে, বাকীতো আমাৰ দাঁতি কাষৰীয়া সকলো ৰাজ্যৰ সৈন্যবাহিনী আহিছিলে। অহাৰ পাছত এতিয়া মোগলক বাধা দিবৰ কাৰণে তেওঁ গুৱাহাটীখন অতি সুৰক্ষিত কৰিছিলে। প্ৰথম কথা, দেৱৰো দুৰ্লভ বুলি কৈছিলে, দেৱতায়ো মানে জয় কৰিব নোৱাৰাকৈ গুৱাহাটীখন তেওঁলোকে সুৰক্ষিত কৰিছিলে। নামনি অসম পুনৰুদ্ধাৰ কৰি লাচিত বৰফুকনৰ বাহিনীয়েও মোগলৰ সাম্ভাব্য আক্ৰমণৰ কথা অনুধাৱন কৰি যুদ্ধৰ প্ৰস্তুতি আৰম্ভ কৰে। মোগল বাহিনীৰ সামৰিক শক্তিৰ কথা চিন্তা কৰি আহোম সেনাপতি প্ৰমুখ্যে আন বিষয়াসকলে গুৱাহাটীখনকে সামৰিক দিশৰ পৰা মোগলক বাধা দিবলৈ উপযুক্ত স্থান বুলি বিবেচনা কৰিলে। আহোম সেনাই গুৱাহাটীক সুৰক্ষিত কৰিবলৈ ব্ৰহ্মপুত্ৰৰ উত্তৰ আৰু দক্ষিণ দুয়োফালে থকা পাহাৰসমূহ মুক্ত কৰি প্ৰকাণ্ড প্ৰকাণ্ড গড় নিৰ্মাণ কৰিলে। এই ব্ৰহ্মপুত্ৰৰ এই উত্তৰ আৰু দক্ষিণ দুয়োপাৰে বিভিন্ন পাহাৰ আছে, এই পাহাৰবিলাকক সংলগ্ন কৰি তেওঁলোকে গড় নিৰ্মাণ কৰি এনেকুৱাকৈ সুৰক্ষিত কৰিছিল যাতে মোগলৰ মূল শক্তি অশ্বাৰোহী বাহিনীটোৱে মুকলি যুদ্ধ দিবৰ কাৰণে কোনো ধৰণৰে সুবিধা নাপায়। তেওঁলোকে এইদৰে গড় নিৰ্মাণ কৰিবলৈ যাওঁতে উত্তৰ গুৱাহাটী যেতিয়া তেওঁলোকে সুৰক্ষিত কৰিছিল, তেওঁলোকে মণিকৰ্ণেশ্বৰ পাহাৰৰ পৰা আৰম্ভ কৰি জুৰি অশ্বক্লান্ত পাহাৰলৈকে, অশ্বক্লান্ত পাহাৰৰ পৰা জুৰীয়া পাহাৰলৈকে, জুৰীয়া পাহাৰৰ পৰা শৰাই পাহাৰলৈকে এই ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে তেওঁলোকে গড় নিৰ্মাণ কৰিলে। এই যে গড়বিলাক নিৰ্মাণ কৰে য'ত অতি গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰে তেওঁলোকে যিখন অঞ্চল আৰু যিফালেদি মোগল সৈন্যই আক্ৰমণ কৰাৰ বেছি থল থাকে, তেনেকুৱা ঠাইত তেওঁলোকে দুটা খাৱৈ নিৰ্মাণ কৰিছিল। লাচিত বৰফুকনৰ দূৰদৰ্শিতা বুদ্ধিমত্তাৰে ৰামসিংহ বাহিনীক যোগীঘোপা পঞ্চৰত্নৰ পৰা গুৱাহাটীলৈ আগুৱাই আহিবলৈ সুযোগ দিলে। আহোম সৈন্যই নিৰ্মাণ কৰা গড়বোৰ বিভিন্ন উপায়েৰে শক্তিশালী কৰি আহোম সৈন্যক অস্ত্ৰ শস্ত্ৰ, বৰটোপ, হিলৈ আদিৰে সষ্টম কৰি ৰাখিছিল। মোগল সৈন্যই বাৰম্বাৰ চেষ্টা কৰিও গড় বগাই গুৱাহাটীত প্ৰৱেশ কৰিব নোৱাৰিলে। লাচিত বৰফুকনৰ নেতৃত্বত আহোম সেনাই মোগলক নৌযুদ্ধ কৰিবলৈ বিভিন্ন উপায়েৰে প্ৰলোভিত কৰিলে। স্থলযুদ্ধত ব্যৰ্থ হৈ ৰামসিংহয়ো নৌযুদ্ধৰ সুযোগ গ্ৰহণ কৰিবলৈ আগবাঢ়ি আহিল। লাচিত বৰফুকন যিহেতু তেওঁৰ অতি দূৰদৰ্শী আৰু ৰণকৌশলী আছিল,
তার আগৰ দুদিনমানৰ আগতে কি আছিল এজন মোগল মানে ৰামসিংহ এজন তেওঁলোকৰ দূত এজন পঠাইছিল আলোচনা কৰিবৰ কাৰণে সেই দুজনে আহি দেখিছে এই যে যিটো আন্ধাৰ বুলি কয় এইখিনি সেই আগৰ অংশটো এই আন্ধাৰ বুলি অংশটো মুকলি আছে ইয়াত তেওঁলোকে নাৱেৰে যদি অশ্বাৰোহী সৈন্য আনি পেলাই নমাই পেলাই গড় ভাঙি আক্ৰমণ কৰিব খোজে তেন্তে সম্ভৱ হ'বও পাৰে ঘূৰি যোৱাৰ লগে লগে লাচিত বৰফুকনে সেই কথাটো অনুভৱ কৰি লগে লগেই এই অঞ্চলত এটা বালিগড় নিৰ্মাণ কৰিছিল এইটো এই যে আন্ধাৰগিৰি অঞ্চলত গতিকে ব্ৰহ্মপুত্ৰখন গড় মাৰি এই অংশটো ঠেক কৰি পেলাইছিল আৰু শেষৰ যিখন নৌযুদ্ধ বিখ্যাত শৰাইঘাটৰ নৌযুদ্ধ মোগল সৈন্যক নৌসৈন্যক তেওঁলোকে আগুৱাই আহি পেলাই লাচিত বৰফুকনে মানে এটা নিৰ্দিষ্ট সীমালৈকে আগুৱাই আহিবলৈ দিছিল আৰু যুদ্ধখন এই ক্ষেত্ৰটোতে হৈছিল কাৰণ কি এইফালে অশ্বক্লান্ত আমাৰ নীলাচল পাহাৰ আৰু এইফালে আমাৰ শুক্ৰেশ্বৰ এই শুক্ৰেশ্বৰতে বৰফুকন আৰু লাচিত বৰফুকনৰ তেওঁলোকৰ মূল শিবিৰটো আছিল তেওঁৰ শিবিৰটো আছিল সমসাময়িকভাৱে ৰামসিংহই স্থলপথৰেও গুৱাহাটী আক্ৰমণ কৰিবলৈ সাজু হয় পাণ্ডু আৰু সিন্দুৰী গোপাত মোগল সৈন্যই আক্ৰমণ কৰাৰ লগে লগে ৰামসিংহই নিজেও শৰাই দুৰ্গ আক্ৰমণ কৰিলে ইয়াতেই আহোমৰ বিখ্যাত শৰাই দুৰ্গটো আছিল আৰু ইয়াৰ কাষতেই লাগি আছে আমাৰ ব্ৰহ্মপুত্ৰ নদী ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে এয়া শৰাইচকী বিখ্যাত শৰাইচকী আৰু ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে ঠিক ইয়াৰ বিপৰীতে আমাৰ নীলাচল পাহাৰৰ একেবাৰে পশ্চিম অংশত সেয়া আছিল পাণ্ডু চকী তাতো এটা অতি শক্তিশালী আহোমৰ দুৰ্গ আছিল অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে পাণ্ডু দুৰ্গ আৰু ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে শৰাই দুৰ্গ এইটোৱে আছিল মোগলক ভেটা দিবৰ কাৰণে পশ্চিম ফালৰ পৰা অহা মোগল সৈন্যক ভেটা দিবৰ কাৰণে এই দুটা আছিল অতি শক্তিশালী দুৰ্গ এই দুৰ্গ দুটা দখল কৰিবৰ কাৰণে ৰামসিংহৰ নেতৃত্বত অহা মোগল সৈন্যই বহুতবাৰ চেষ্টা কৰিছিল আৰু আহোম সৈন্যই লাচিত বৰফুকনৰ নেতৃত্বত তেওঁলোকক এই ঠাইত বাধা দিবলৈ সক্ষম হৈছিল ইয়াৰ লগে লগে ৰামসিংহই নৌবাহিনীক ব্ৰহ্মপুত্ৰৰে উজাই আক্ৰমণ কৰিবলৈ আদেশ দিলে লাচিত বৰফুকনে সংকেত নোপোৱালৈ যাতে গুলী কাৰ নিক্ষেপ নকৰে তাৰ বাবে সৈন্যসকলক কঠোৰ আদেশ জাৰি কৰিলে কেইবাবছৰো একেলেথাৰিয়ে কঠোৰ শ্ৰম কৰাৰ ফলত শৰাইঘাটৰ যুদ্ধৰ আগে আগে লাচিত বৰফুকন নৰিয়াত পৰিছিল লাচিত বৰফুকনে নৰিয়া পাতিৰ পৰাই যুদ্ধৰ সকলো কূট কৌশল ৰচনা কৰিছিল মানে ইমান ধুনীয়া কৌশল ডিফেন্সিভ ৱাৰৰ যিটো কৌশল লাচিত বৰফুকনৰ এই যুদ্ধৰে তাহলে এটা নতুন পৰ্যায়লৈ লৈ গৈছিলে আচলতে নিজৰ শক্তি নিজৰ সামৰ্থ্য যিখিনি আছিলে সেইখিনিৰ ওপৰত বিশ্বাস ৰাখি কেনেদৰে ইয়াক সুন্দৰভাৱে প্ৰয়োগ কৰিব পাৰি বিপক্ষৰ শক্তি বিপক্ষৰ দুৰ্বলতা সকলোখিনি অতি ধুনীয়াকৈ তেওঁলোকে অধ্যয়ন কৰিছিলে কিমান সৈন্য আহিছে তেওঁলোকৰ দুৰ্বলতা কি সেইখিনি সম্পূৰ্ণৰূপে জনাৰ পাছত নিজৰ শক্তি সামৰ্থ্য দুৰ্বলতা কি সেইখিনি অধ্যয়ন কৰি পৰ্যালোচনা কৰি সেইমতে সেই সময় কেৱল লাচিত বৰফুকনে নহয় আটন বুঢ়াগোহাঁই আৰু অন্যান্য বহুত সেনাপতি আৰু সৈন্য আছিল তেওঁলোকে সম্পূৰ্ণ সুপৰিকল্পিতভাৱে আঁচনি কৰিছিলে এই পৰাস্ত কৰিবলৈ সক্ষম হৈছিল লাচিত বৰফুকনৰ পৰিকল্পনা অনুসৰি মোগল নৌবাহিনীক বিনা বাধাই কামাখ্যা শুক্ৰেশ্বৰ আৰু অশ্বক্লান্ত এই ত্ৰিকোণ ক্ষেত্ৰলৈ আহিবলৈ দিয়া হ'ল মোগল নৌবাহিনী নিৰ্দিষ্ট সীমা পোৱাৰ লগে লগে লাচিত বৰফুকনে খেন হিলৈ ফুটাই দুয়োপাৰৰ পৰা আৰু সন্মুখৰ পৰা আক্ৰমণ কৰিবলৈ আদেশ দিলে ইয়াৰ ফলস্বৰূপে কি হ'ল মোগল সৈন্যৰ ৰামসিংহৰ সেনা মোগল সৈন্যৰ সেনা বুলি ৰামসিংহই ভাবিলে যে এনেকৈ পলম কৰি থাকিলে নহয় যি কি নহওক এখন এতিয়া নিৰ্ণায়কাৰী যুদ্ধত অৱতীৰ্ণ হ'ব লাগে আৰু আহোম সেনাপতিসকলেও ঠিক কৰিলে কি যে মোগল সৈন্যক যদি সম্পূৰ্ণৰূপে পৰাস্ত কৰিব লাগে মোগলৰ আন এটা দুৰ্বল অংশ সেইটো হৈছে কি তেওঁলোকৰ নৌবাহিনী কিন্তু সেই সময়তে কি হ'ল যে ঢাকাৰ পৰা এটা নৌবাহিনী আহি পালেহি গতিকে ৰামসিংহৰ অলপ সাহস বাঢ়িল যে এইবাৰ আমি এইফালে আক্ৰমণ মানে ব্ৰহ্মপুত্ৰ আক্ৰমণ কৰিম আৰু তাৰ লগে লগে তেওঁলোকে পাণ্ডু শৰাইঘাট চিলাচকী ৰংমহল এনেকৈ এই গোটেইকেইটা অঞ্চলত স্থল বাহিনীৰে আক্ৰমণ কৰিছে আৰু তাৰ লগে লগে তেওঁলোকে নৌবাহিনীৰে আক্ৰমণ কৰিবলৈ ঠিক কৰিছিলে তিনিওফালৰ পৰা হঠাৎ হোৱা আক্ৰমণত মোগল নৌবাহিনীৰ মাজত ভুৱা ধোৱা লাগিল মোগল সেনানায়ক শ্বৰীফ খানৰ লগতে কেইবাজনো সেনানায়কৰ মৃত্যু হ'ল আৰু বহুতো সৈন্য ৰণত পৰিল যুদ্ধত পৰাস্ত হৈ ৰামসিংহ ভতিয়াই যাবলৈ বাধ্য হ'ল
মানে জিকিবৰ কাৰণে যিটো দৃঢ়তা লাগে জিকিমেই আমি মই এইটো এইটো কৰিছো মই হাৰি নাহোঁ এইটোৱে বহুত কাম কৰে হেৰি এই হেৰিটো আছে সেইকাৰণে তেওঁ মানে যেতিয়া শৰাইঘাটৰ যুদ্ধখন হোৱাৰ আগে আগে তেওঁ যেতিয়া বেমাৰ পৰিছে তেওঁক তললৈ লৈ গৈছে কেইটামান মানুহে দাঙি নিছে কিন্তু তথাপি তেওঁ উভতি আহিব খোজা নাই সেইটো সময়তো তেওঁ আগলৈ যায় দৃঢ়তা মই জাগনাখনক মাৰিমেই মই হেৰি মাৰি খেদিমেই এই যিটো দৃঢ়তা আমাৰ সেইটোৱে তেওঁ বহুত কাম কৰে শৰাইঘাটৰ ৰণত লাচিত বৰফুকনে নৰিয়া গাৰে নাৱত উঠি যুদ্ধ কৰিছিল লাচিতক নৌযুদ্ধত দেখা পাই অসমীয়া সৈন্যই মনোবল ঘূৰাই পাইছিল লাচিত বৰফুকনে নিজৰ ব্যক্তিত্ব সাহসী প্ৰচেষ্টা আৰু দূৰদৰ্শী চিন্তাধাৰাৰে অসমীয়া সৈন্যৰ হেৰুৱা বীৰত্ব পুনৰ ঘূৰাই আনিছিল মোগলক বাধা দি এই অঞ্চলটোৰ স্বাধীনতা অক্ষুণ্ণ ৰখাত লাচিত বৰফুকন আটন বুঢ়াগোহাঁই তথা সেই সময়ৰ যি আমাৰ নেতৃত্ব আছিলে সেই নেতৃত্বৰ কৃতিত্ব আমি সকলোৱে শলাগ ল'ব লাগিব বিশ্বৰ এই যুদ্ধবিলাকৰ ইতিহাসত আমাৰ এই শৰাইঘাটৰ ৰণৰ যি কৌশল মোগলৰ বিৰুদ্ধে সেয়া অতি মানে প্ৰশংসনীয় এই যে এটা সৰু অঞ্চলৰ সীমিত সংখ্যক সম্পদ সীমিত সংখ্যক সৈন্য ইয়াক সুন্দৰভাৱে সুসংগবদ্ধ কৰি এক বিশাল শক্তিক কেনেদৰে পৰাভূত কৰিব পাৰি সেয়া আমাৰ এইখন যুদ্ধই প্ৰমাণ কৰি দেখুৱালে লাচিত বৰফুকনৰ সুদক্ষ নেতৃত্ব আৰু সাংগঠনিক প্ৰতিভা দেখি মোগল সেনাপতি ৰাম সিংহই প্ৰশংসা কৰি কৈছিল ধন্য ৰাজা ধন্য মন্ত্ৰী ধন্য সেনাপতি ধন্য সেনা একে আদমিয়ে সকলো সেনা চলাইতে পাৰে ৰাম সিংহ থলত থাকিও চিন্দ্ৰক নাপাওঁ লাচিত বৰফুকনৰ তেওঁ বীৰত্বটো বীৰত্ব বা তেওঁ আমি যিটো আমি টেলেণ্ট বুলি আমি ইংলিছত কথা কওঁ অসমীয়াত সক্ষমতা সেইটোতো তেওঁ অলপ বেলেগ ধৰণৰ আছিল আৰু তেওঁ আছিল বহুত খুব বিশ্বাসী ৰজাৰ বিশ্বাসী ৰজাৰ আৰু সেই সময়ত তেওঁক যেতিয়া বৰফুকন পাতিছে বিশ্বাসটো বহুত ডাঙৰ কথা হৈছিলে কাৰণ জয়ধ্ব সিংহৰ দিনত এজন ডাঙৰ অফিচাৰ মানে বাদুলি ফুকনে তেখেত জয়ধ্ব সিংহক বিত্ৰে কৰিছে বিশ্বাস ভংগ কৰাৰ কাৰণে এই বৰফুকন পাতোঁতে বহুত চাবলগীয়া হৈছিল এই বিশ্বাসটোৰ কাৰণে তেওঁক বৰফুকন পাতিছে আৰু সেই বিশ্বাস কিন্তু লাচিতৰ ৰাখিব পাৰিলে গোটেই তেওঁৰ যেতিয়া শৰাইঘাটৰ যুদ্ধলৈকে সৈন্যই নি মোগলক মানাহমুখলৈকে খেদি দিলে সিমানখিনিলৈকে তেওঁ কিন্তু বিশ্বাসটো ৰাখিব পাৰিলে লাচিত বৰফুকনৰ দৰে এজন ইতিহাস প্ৰসিদ্ধ বীৰৰ জীৱন গাথাই অসমীয়া জাতিক বিশ্ব দৰবাৰত মহীয়ান কৰি থৈ গৈছে নতুন প্ৰজন্মৰ বাবে সদায় বীৰ লাচিত বৰফুকন অপৰাজেয় শক্তি জাতীয় চেতনাবোধ আৰু স্বদেশপ্ৰেমৰ এক মহান ব্যক্তিত্বৰ প্ৰতীক হৈ জিলিকি থাকিব।